বসবাস কৰা বিভিন্ন ৰাইজৰ মাজত বিভিন্ন ধৰণৰ কথা বতৰাবিলাকৰ সমান্তৰালভাৱে এই মানুহখিনিৰ এটা নিজাকৈ পৰিচয় আছে বাৰেগুৰি বুলি ক'লে এটা নিজস্ব এটা পৰিচয় আছে এই কথাখিনি অসমৰ প্ৰান্তে প্ৰান্তে অনুভৱ কৰে আৰু জানে কাৰণ বাৰেগুৰিৰ পৰা বিভিন্ন ধৰণৰ সংগ্ৰামৰ বীজ সময়ে সময়ে ৰূপিত হৈছে আৰু ভালেবিলাকৰ ফলাফল ইতিমধ্যে বাৰেগুৰিবাসীয়ে পাইছে অসমে দেখিছে শেহতীয়াকৈ আমি দেখিবলৈ পাইছোঁ যেতিয়াৰ পৰা এই ঠাইখিনিলৈকে আহিছোঁ যে ইয়াতে পৰিৱেশৰ ওপৰতো এছাম পৰিৱেশক ভালপোৱা লোকে উঠি পৰি লাগিছে যে বাৰিকুৰি অঞ্চলটোত পৰিৱেশৰ ওপৰত কাম কাজ আগবঢ়াই নিবলৈ তাৰে এক ফচল আমি দিগলৱ দাগ ডুমডুমা মহাবিদ্যালয়ত পঢ়ি থকা অধ্যয়নাতৰ সময়খিনিত আমি পাইছিলোঁ আৰু তেতিয়াই আমি গম পাইছিলোঁ যে তেওঁ ইয়াতে হলৌ বানৰ সংৰক্ষণৰ কাৰণে কাম কাজ কৰি আছে আৰু তেতিয়া আমাৰ যোগাযোগ হৈছিল আমি লগ পাওঁ ইঠাইত এঠাইত তেওঁ উপায়ুক্ত কাৰ্যালয়লৈকো বহুবাৰ গৈছে এই ধৰণৰ কাম কাজবিলাকৰ অগ্ৰগতি বা বিভিন্ন দাবী দাবা লৈ যেতিয়া উপায়ুক্ত কাৰ্যালয়লৈ গৈছে আমি লগ পাওঁ আৰু এই সম্বন্ধে আমি বিভিন্ন কথা বতৰাবিলাক আমাৰ হয় আমি ভাবোঁ যে ই এটা স্বীকৃতি পাইছিল আজিৰে অনুষ্ঠানটো আগতে এইবাৰ আহিয়েই মই কৈছোঁ মোক যিসকলে আমন্ত্ৰণ জনাইছে এইবাৰ যথেষ্ট বাৰে কৰি যি বিশ্ব হলো দিৱস এই দিৱসটো যথেষ্ট ব্যয়বহুল হোৱা যেন আমি অনুভৱ কৰিছোঁ আগে পিছেও এই ধৰণৰ অনুষ্ঠানবিলাক কৰে অনুষ্ঠিত বা অলপ কৰিবৰ কাৰণে চেষ্টা কৰে কিন্তু এইবাৰ মই দেখাত মই জনাত মোৰ দৃষ্টিগোচৰ হোৱাত মোৰ বিশেষকৈ দৃষ্টিগোচৰ হোৱা কথাটো আমি ক'ব বিচাৰিম যে এইবাৰ খুব এটা শক্তিশালীভাৱে ইয়াতে বিশ্ব হলৌ দিৱস দুহেজাৰ চৌবিছ আয়োজন কৰিছে আৰু এই আয়োজন এটা বাটকটীয়া হো এই অঞ্চলটো পৰিৱেশক লৈ এটা পৰ্যটনৰ থল গঢ়াৰ এই পৰিৱেশ কৰ্মীসকলৰ যি সপোন এই গাঁওবাসীৰ এই অঞ্চলবাসীৰ এই বাৰেকুৰি সামগ্ৰিকভাৱে অঞ্চলটোৰ তিনিচুকীয়াবাসীৰ যি সপোন এই সপোন কোনোবা এখিনিত পূৰণ হওক আমি নেদেখাজনৰ ওচৰত প্ৰাৰ্থনা জনাম সমান্তৰালভাৱে আমি ইয়াত যিসকল লোকে কষ্ট কৰিছে এই বিশ্বৰ সলো দিৱসখনে আয়োজন কৰিছে সমান্তৰালভাৱে সলু সংৰক্ষণৰ কাৰণে ঘৰে ঘৰে এটা বাৰ্তা লৈ গৈছে ইয়াক সংৰক্ষণৰ কাৰণে মানুহখিনিক সৈমান কৰাব পাৰিছে তেখেতসকলক ঘৰুৱাভাৱে আমাৰে সম্পদ হিচাপে মনত বাস দিব পাৰিছে হেঁপাহ জগাব পাৰিছে ইয়াৰ কাৰণে তেওঁলোক সঁচাকৈয়ে এটা বিৰাট চেলুটৰ প্ৰয়োজন আছে স্বীকৃতিৰ প্ৰয়োজন আছে স্বীকৃতি অলপ চলপ পাইছে আৰু বহুখিনি পাবলৈকে বাকী আছে আমি এইবাৰ দেখিলোঁ পোন্ধৰ আগষ্টৰ সময়খিনিত বিপ্লৱ দাসঁতক চৰকাৰীভাৱে অন্ততঃ উপায়ুক্ত মহোদয়ৰ জৰিয়তে যেতিয়া এটা স্বীকৃতি সম্বৰ্ধনা হৈছে তাৰমানে নিশ্চয়কৈ এটা চৰকাৰী স্বীকৃতি হৈছে আহিব লগা সময়খিনিত এই জিলা পৰ্যায়ৰ স্বীকৃতিটোৰ উপৰিও ৰাজ্যিক ৰাষ্ট্ৰীয় বা বিশ্বমানৰ স্বীকৃতি পাওক আৰু এই অঞ্চলটোক এই প্ৰকৃতি দিয়া সম্পদকেইটাক লৈ ইয়াত এটা পৰ্যটনৰ ওখ গঢ় লৈ উঠক আৰু এটা ভাল লগা কথা যোৱাকালি আপডেট নাওঁ গোষ্ঠীৰ এটা পেজত পালোঁ যে ইয়াতে আমাৰ এসময়ৰ সতীৰ্থ পাপুল গগৈৰ নেতৃত্বত সিদিনা কাচি জানতো ছয়টাই কৈ শলৌ বান্দৰ তাতে ফটো সংৰক্ষণ কৰি ফটো তুলিবৰ কাৰণে তেওঁ সক্ষম হৈছে তাৰমানে তিনিচুকীয়াৰ অঞ্চলটোত হলৌ বান্দৰ বসবাসৰ কাৰণে সঁচাকৈ নিশ্চয়কৈ এটুকুৰা উপযোগী ঠাই আৰু বাৰেকুৰিয়েই এটা অন্যতম আৰু সমান্তৰাভাৱে আশে পাশে ঠাইবিলাকৰো যে এই ধৰণৰ এটা পৰিৱেশ গঢ় লৈ উঠিছে আমি অনুভৱ কৰিম আহিবলগীয়া সময়খিনিত তিনিচুকীয়াৰ এই বাৰেকুৰি এই কাছিজান এই ঠাইবিলাকত হলো মানৰ চাবৰ কাৰণে বিৰ দি বাট নোপোৱা এটা পৰিৱেশ নিশ্চয়কৈ হ'ব যিসকলে অনুভৱ কৰিব এবাৰ হলো বান্দৰ চাবৰ কাৰণে আজি কাজিৰঙা বুলি ক'লে যিকেই ধৰণে এহিঙীয়া গঁড়ৰ কথা বতৰাবিলাক আহে আমাৰ কাষতে থকা ডিব্ৰুচকীয়া বুলি ক'লে বনৰীয়া ঘোঁৰাৰ কথা বতৰাবিলাক যেতিয়া আহে এই ধৰণৰ পৰিৱেশ এটা অন্ততঃ বাৰেকুৰি বুলি কোৱাৰ লগে লগে এটা পৰিৱেশ আপোনাৰ আপুনি গঢ় লৈ উঠিছে আৰু আৰু ভাল ধৰণে গঢ় লৈ উঠিব এই কথা বতৰাবিলাক আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা আশা ব্যক্ত কৰিছোঁ আৰু এই অঞ্চলৰ লোকসকলৰ আমি জানো যে আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ যিজন এডভাইজাৰ উপদেষ্টা অখিল গগৈ ডাঙৰীয়াৰ প্ৰতি এটা টান আছে অলপতে আহি যেতিয়া এই মঞ্চত উঠাৰ আগত সন্মুখত বহি আছোঁ সেই সময়টো আমাৰ ওচৰলৈকে কেইবাজনো আইতা বয়সৰ লোক আহিছে কেইবাগৰাকীও এই অঞ্চলৰ বোৱাৰী আহিছে তেখেতসকলে কৈছে কোনোবা এজনীৰ ঘৰত ইয়াতে অখিল গগৈ থাকি গৈছে তেওঁ বুজি পাইছে যে এইজন অখিল গগৈ ভৰিদৰে ল'ৰা তো এই কথা বতৰাবিলাকে আমাকো এই অঞ্চলটোলৈকে আহিবৰ কাৰণে অনুপ্ৰাণিত কৰে আমি যেতিয়া আমাৰ উপদেষ্টা ডাঙৰীয়াক লগ পাম এই কথা বতৰাবিলাক লৈ যাম সলৌ বান্দৰৰ কথা বতৰাবিলাকক লৈ তেওঁ বিধানসভাত কিবা অকণমান ক'ব লগা বা কৰিব লগা আছে নেকি এই কথা বতৰাবিলাক তেখেতক কোৱাবৰ কাৰণে চেষ্টা কৰিম তেওঁ পলিটিকেলি ৰাইজৰ দলৰ কথা বতৰাবিলাক পৃথক তেওঁক আমি একমাত্ৰ এই ধৰণে বান্ধি ৰাখিবলৈ চেষ্টা কৰিছোঁ যে তেওঁ এটা সময়ত আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি সম্পাদক এই ধৰণৰ দায়িত্ববিলাকৰ উপৰিও আজিৰ তাৰিখতো আমাৰ উপদেষ্টা হিচাপে আছে আমি ইচ্ছা কৰিম যে তেওঁ আমাৰ উপদেষ্টা হোৱাৰ সুবাদত এই অঞ্চলৰ হলৌ বান্দৰ সংৰক্ষণৰ কাৰণে তেওঁ অন্ততঃ বিধানসভাত কিবা কৰি যি ধৰণৰ দাবী দাবাবিলাক কৰিব লাগে চৰকাৰী ঘৰত যি কথা বতৰাবিলাক ক'ব লাগে আমি আন্দোলনমুখী পৰিৱেশৰ মাধ্যমেৰে ক'বলৈ চেষ্টা কৰিম আৰু তেখেতে বিধানসভাত এই কথা বতৰাবিলাক ক'বলৈ চেষ্টা কৰিব আমি তাক কাটৰ কৰিম অনুৰোধ কৰিম দাবী কৰিম যিকোনো পাকে প্ৰকাৰে যি ধৰণৰ কথা বতৰাবিলাক ক'ব লাগে আমাৰ ইয়াতে যিসকল পৰিৱেশ কৰ্মী হিচাপে জড়িত হৈ আছে বিশেষভাৱে দীপলৱ দাহঁত আছে তেখেতসকলৰ পৰা এই কথা বতৰাবিলাক বুটলি ল'ম এইখিনিকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ফালৰ পৰা আমাক আমন্ত্ৰণ কৰি মঞ্চখনত একাষাৰ ক'বলৈ আগবঢ়াই দিয়াৰ বাবে আমি এইখিনিকে কৈ আমাৰ ক'ব লগাখিনি সামৰিছোঁ ধন্যবাদ क्लब जिंदाबाद उमानंद